হয় পাৰদৰ্শক নলবাৰী শহীদ মুকুন্দ কাকতি জিলা অসামৰিক চিকিৎসালয়ৰ পূৰ্বৰ যি মৰ্যাদা আৰু পৰিসেৱা সেই পৰিসেৱা ঘূৰাই দিয়াৰ দাবীত আজি মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰু আজিয়ে নহয় বিগত কেইবামাহ ধৰি ধাৰাবাহিক প্ৰতিবাদ অব্যাহত আছে নলবাৰী জিলাত। কাৰণ নলবাৰী যি মেডিকেল কলেজ হোৱাৰ পিছত দেখিবলৈ পোৱা গৈছিল নলবাৰী জিলা অসামৰিক চিকিৎসালয়ৰ যি পূৰ্বৰ মৰ্যাদা আৰু যি পৰিসেৱা সেই পৰিসেৱা যথেষ্টখিনি সীমিত কৰা হৈছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত সাধাৰণ ৰাইজৰ যথেষ্ট আচলতে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছিল। কাৰণ নলবাৰী চহৰৰ মাজমজিয়াত থকা এই যিখন জিলা অসামৰিক চিকিৎসালয় সেই চিকিৎসালয়খনৰ যি পৰিসেৱা সেই পৰিসেৱা যথেষ্টখিনি সীমিত হৈ পৰিছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত স্বাস্থ্যসেৱাৰ পৰা কিছু লোক আচলতে যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছিল। আজি আৰু এই ধৰণে দেখিবলৈ পোৱা গৈছে নলবাৰী যি এম টি ৰোডত এই ধৰণে সমবেত হৈছে প্ৰতিবাদী ৰাইজ আৰু তেওঁলোকে মানৱ শৃংখল কাৰ্যসূচীৰে এই ধৰণে হাতে হাত ধৰি সকলোৱে দাবী কৰিছে যে পূৰ্বৰ যি মৰ্যাদা সেই মৰ্যাদা অবিলম্বে ঘূৰাই দিব লাগে আৰু যি পূৰ্বৰ পৰিসেৱা সেই পৰিসেৱা ঘূৰাই দিব লাগে। আৰু এই প্ৰতিবাদৰ নেতৃত্ব লৈছে শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় সুৰক্ষা সমিতিয়ে আৰু এই মুহূৰ্তত যিহেতু কেইবাগৰাকী প্ৰতিবাদকাৰী নেতৃত্ব আছে মই তেওঁলোকৰ ওচৰলৈ পোনে পোনে যাম যদি অকণমান সম্ভৱ হয়। অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিগত কেইবামাহ ধৰি ধাৰাবাহিক প্ৰতিবাদ অব্যাহত আছে আজিৰ দিনটোত কি ক'ব বিচাৰে? আমি যোৱা ছয়মাহ ধৰি ধাৰাবাহিকভাৱে শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় ঘূৰাই অনাৰ বাবে অহৰহ প্ৰচেষ্টা চলাই আহিছোঁ। কিন্তু আমি দেখিছোঁ এই চৰকাৰে বৰ্তমান এই জয়ন্ত মল্ল বড়ো ডাঙৰ আমাৰ মন্ত্ৰীয়ে তেখেতে কোনো কথাত কাণ আহাৰ দিয়া নাই আৰু সিদিনা ঘোষণা কৰিছে যে ইয়াত 50খন বিছনাযুক্ত শ্বহীদ মুকুন্দ কাকতি চিটি মডেল হস্পিটেল দিয়া হ'ব। কিন্তু আমি নলবাৰীবাসী ৰাইজে মানি নলওঁ আৰু আমি জনাইছোঁ সংকাৰ দিছোঁ আমি খুব স্পষ্টকৈ কৈছোঁ যে আমাক পূৰ্বৰ মৰ্যাদা যি 235খন বিছনাযুক্ত হস্পিটেল আছিল সেই 235 বিছনাযুক্ত হস্পিটেল আমাক পূৰ্বৰ মৰ্যাদাৰে লাগিব। আনখন আন এগৰাকী প্ৰতিবাদকাৰী নেতৃত্ব আছে অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু দীৰ্ঘদিনীয়া আপোনালোকৰ এই প্ৰতিবাদ বিগত কেইবামাহ ধৰি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আজিৰ দিনটোত কি ক'ব বিচাৰিব? আজিৰ দিনটোত আচলতে যথেষ্টখিনি সমৰ্থন কিন্তু আপোনালোকে লাভ কৰা পৰিলক্ষিত নিশ্চিতভাৱে শ্বহীদ মুকুন্দ কাকতি অসামৰিক সুৰক্ষা সমিতিয়ে যোৱা ছমাহ ধৰি অবিৰতভাৱে গণতান্ত্ৰিক সংগ্ৰাম কৰি আছে। শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ পূৰ্বৰ মৰ্যাদা আৰু পৰিৰক্ষণ নাপোৱালৈকে আৰু চৰকাৰী পক্ষই তথা স্থানীয় বিধায়ক মন্ত্ৰী জয়ন্ত মোল্লাৰ জানি থোৱা ভাল যে নলবাৰী ৰাইজৰ এটা সংগ্ৰামী ইতিহাস আছে নলবাৰী ৰাইজৰ এটা বিপ্লৱী ইতিহাস আছে। এয়া মাত্ৰ কেৱল কাৰ্যসূচী নহয় এয়া বিপ্লৱ। শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ পূৰ্বৰ মৰ্যাদা চৰকাৰী পক্ষৰ পৰা টানি আজুৰি আনিবই পূৰ্বৰ মৰ্যাদা তেওঁলোকে অক্ষুণ্ণ ৰাখিব লাগিবই। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যদি সম্ভৱ হয় আজি এই ধৰণে আপোনালোকে হাতে হাত ধৰি মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰিছে আজিৰ এই প্ৰতিবাদৰ পৰা কি বাৰ্তা দিব বিচাৰিব? চৰকাৰ প্ৰশাসনক কি আহ্বান জনাব? না আজি ছয়মাহে চৰকাৰক বাৰ্তা দিব বিচাৰি আছোঁ। আজি ছয়মাহে আমি অসম চৰকাৰক বাৰ্তা দিব বিচাৰি আছোঁ। কিমানবাৰ মেমৰেণ্ডাম দিছোঁ স্মাৰক পত্ৰ দিছোঁ জিলা উপায়ুক্ত মহোদয়াৰ জৰিয়তে আগৰ এতিয়াৰ জিলা আয়ুক্তগৰাকীৰ জৰিয়তে আমি যোৱা দুদিন আগত আমি ভাৰতৰ প্ৰধানমন্ত্ৰী ভাৰতৰ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ দিছোঁ। আমি বিচাৰিছোঁ হস্পিটেলখন তেওঁলোকে ইয়াত পুনৰ ৰাখক নলবাৰী জিলাৰ সদৰত হস্পিটেলখন ৰাখক 235 জনীয়া আৰু যদি নাৰাখে তেতিয়া আমাৰ আন্দোলন চলি থাকিব আমি এটা কথাই বিচাৰিছোঁ আজিলৈকে জিলা প্ৰশাসনে ছয়মাহ আমাৰ লগত আলোচনাত বহা নাই কেন্দ্ৰীয় চৰকাৰ বহা নাই ৰাজ্যিক চৰকাৰটো নবহেই কাৰণ জয়ন্ত মল্ল বৰুৱাৰ কাৰণে এই মানুহবিলাক এলাৰ্জি হৈ গৈছে আৰু আমিও তেওঁক এটা কথাই সাৱধান কৰি দিছোঁ যদি ইয়াত যদি হস্পিটেল যদি উৎখাত কৰি লৈ যায় এদিন জয়ন্ত মল্ল বৰুৱাকো নলবাৰী জিলাৰ পৰা ৰাজনৈতিকভাৱে উৎখাত কৰা হ'ব। 50খন আদৰ্শযুক্ত 50খন বিছনাযুক্ত আদৰ্শ চিকিৎসালয় স্থাপনৰ কিন্তু প্ৰতিশ্ৰুতি দিছে আৰু ইয়াত যিখন চিকিৎসা মহাবিদ্যালয়খন স্থাপন কৰাৰ কথা কৈছে এই ধৰণৰ মন্তব্য কিন্তু তেওঁ মাজে সময়ে প্ৰদান কৰি আহিছে আৰু আপোনালোকৰ প্ৰতিবাদী কাৰ্যসূচী তাৎচল্য কৰি থাকক কিন্তু আমি এখন হস্পিটেলৰ কাৰণে লাগিছোঁ। এটা কথাই কৈছোঁ জিলাখনৰ সদৰ চহৰ নলবাৰী সদৰ চহৰত 50খন বিছনাযুক্ত হস্পিটেলেৰে হয় নেকি? তেওঁলোকৰ বুদ্ধিভ্ৰষ্ট হৈছে নে মগজু নষ্ট হৈছে? সেই প্ৰশ্নখিনি তেওঁলোকক কৰিছোঁ। তেওঁলোকৰ বুদ্ধিভ্ৰষ্ট হৈছে মগজু নষ্ট হৈছে আৰু তেওঁলোকৰ লক্ষ্য কিন্তু অত্যন্ত ভয়ানক।
আমার আজ দুই শতাধিক রাইজ হেরি হয়েছে, আকো আমার 20 তারিখে আছে কার্যসূচী আছে, সেইদিনা শহীদ মুকুন্দ কাকতিৰ তিৰুভাৱ তিথি আত্ম বলিদান দিব, সেইদিনা আমি আকৌ রাইজ নলবাৰী রাইজর আমি লগ হম। এই ধরনের উৎকট গরমক নেউচি নলবাৰীৰ ৰাজপথত সমবেত হওয়া পরিলক্ষিত হয়েছে। 2 শতাধিক প্রতিবাদকারী রাইজ আর একাংশ প্রতিবাদী রাইজ আছে, মানে কথা পাতিম যদি সম্ভব হয় অকনমান কথা পাতিম। আর এই ধরনের সকল ওলাই অহা পরিলক্ষিত হয়েছে। আপনার ওসলে আছো, দেখিছো প্রখর রদক নেউচি সকল ওলাই আছে, কি কব বিচারিব, কি বার্তা দিব বিচারিব? এটাই কথা, স্বাস্থ্য তো হয়েছে মানুষের জীবন মরণের প্রশ্ন, মৌলিক অধিকার। এই মৌলিক অধিকার আজি গোটাই ভারতবর্ষ যদি আমি লক্ষ্য করো, তেতিয়াহলে আজি জনসংখ্যা ক্রমাৎ বাড়ি গৈ আছে। জনসংখ্যা বাড়ি যাওয়ার তুলনায় সংখ্যা বাড়ি, হসপিটাল বাড়িব লাগে, অত্যাধুনিক গড়ে তুলিব লাগে। কিন্তু আমি লজ্জাজনকভাবে আমি লক্ষ্য করছো যে যি চলিত হসপিটাল, যি 235 বেড হসপিটাল আছে, এই হসপিটাল ধ্বংস করে মেডিকেল কলেজ খুলিছে। মেডিকেল কলেজ খুলিছে তার আমার কোনো আপত্তি নাই, আমি আদরণি জানাইছো। কিন্তু এটা কথা আমি লক্ষ্য করছো, গোটাই অসমর গোটাই ভারতবর্ষ যদি আমি লক্ষ্য করো, মেডিকেল কলেজ খুলিলেও কিন্তু কোনোদিন এটা রানিং হসপিটাল বন্ধ করে পোৱা নাই। আপনার যদি উদাহরণ মানে দিব পারো, আপনাদের শিলচর যাওক, শিলচর মেডিকেল কলেজ শিলচর টাউনের জাস্ট 5 কিলোমিটার দূরত আছে। সেই শিলচর টাউনত অকল 50খন হসপিটাল আছিল, সেই 50খন হসপিটাল আপগ্রেড করার কারণে তার জনগণ জাগৃত হয়ে নাগরিক অভিবর্তন করে যেটা ডিমান্ড উত্থাপন হল, তেতিয়া যোৱা নভেম্বর মাহর কেবিনেটত শিলচর কেবিনেটত শিক্ষা মন্ত্রী ঘোষণা করবলে বাধ্য হল যে 50 বেড নয় 300 বেড ঘোষণা হব। তেতিয়াহলে কিহর স্বার্থত কিহর কারণে এই নলবাৰী লাখ লাখ যে দুখিয়া মানুষ যন্ত্রণা, যে প্রত্যেক দিন কব গেলে মানে বিনা চিকিৎসার মরি আছে। এই মানুষের কি জীবনের মূল্য নাই? মা হসপিটালের স্বাস্থ্যক লোক গিনিপিক পরীক্ষা নিরীক্ষা করে নাকি? তেতিয়াহলে আমি কব বিচাৰো যে সেই আমার যে হসপিটাল, সেই হসপিটালখন পূর্বর মর্যাদায় আমাক ঘুরাই দিব লাগিব। যেতিয়ালৈকে ঘুরাই নিদিয়ে তেতিয়ালৈকে আমার সংগ্রাম অব্যাহত থাকে, আমার সংগ্রাম চলি থাকিব। সেইখানে রাইজের ওসর আহ্বান জানাইছো। যেহেতু মহিলাসকল সমবেত হয়েছে, বাইদেউ অকমান আপনার ওসরে আহিছো, কি কব বিচাৰিব, আপনি কোরপা আহিছে? আমি নলবাৰীৰে, আমি নলবাৰী নিজৰ ঠাই আমার। এখন কি কব বিচাৰিব, এতিয়া যেহেতু দীর্ঘদিন ধরে এই ধরনের প্রতিবাদ হয়ে আছে, আজিও এই ধরনের মানব শৃঙ্খল কার্যসূচী রূপায়ণ করা হয়েছে, আজি কি কব বিচাৰিব? আমি আর কি কম, আজি আমি 6 মাস ধরে আমি যুঁজি আছো। আমি আমার গাত যেতিয়ালৈ তেজ আছে, এক বিন্দু তেজ আছে, আমি তেতিয়ালৈ যুঁজি থাকিম। আমার নলবাৰী জেলার দুখিয়ার যে ভরসা থলি শহীদ মুকুন্দ কাকতি অসামরিক চিকিৎসালয়, আমার আমি আজি 6 মাস ধরে লাগি আছো যে আমাক এইখন হসপিটাল আমার নলবাৰী জেলাতে লাগে। কারণ কে ইয়াত আমার এইটো হয়েছে, আমার জনসংখ্যা বহুল, ইয়াত 50খন বিছনাযুক্ত দি নহয়, কারণ আমার ইয়াত 235খন আগতে আছিল। আমি জানো যে আমাক 50খন নালাগে, আমার যে 235খন বিছনাযুক্ত আমার বেড আছিল, সেই বেড 235খন বিছনাযুক্ত বেড আমার পূর্ব মর্যাদার দরে আমাক ঘুরাই দিয়ক, এই আমার রাইজের বিপুল দাবি। বহুতে এইটো কথা কব বিচাৰিব যে নলবাৰী যেহেতু ভাস্কর, এই মুহূর্তত আপনাক আমি ধন্যবাদ জ্ঞাপন করেছো। পরবর্তী সময়ত পুনৰ আপনার সৈতে সংযুক্ত হম। আর এনে ধরনের নলবাৰীত মানব শৃঙ্খলার জড়িয়ে প্রতিবাদী কার্যসূচী রূপায়ণ করা হয়েছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।